এইখন হ'ল ফিজিক্স, আপোনালোকে গোটেই বছৰটো নপঢ়াকৈ আছিল, কিন্তু এক্সামৰ আগদিনাখন পঢ়ি একো বুজি পোৱা নাই। মই এটা চিম্পল টিপ দিছোঁ, শুনক। ইউটিউবটোত গ'লা, গৈ পেলাই তাত চাৰ্চ কৰিলা ফিজিক্সৰ লেচন এটা যোনটো তোমালোকে বুজি পোৱা নাই, সেই লেচনটো উলিয়াই ল'লা। উলিয়াই লৈ পেলাই তাত ভিডিঅ'বিলাক 2x স্পীডত চাবা যাতে সোনকালে সোনকালে হয়। তাৰপিছত নিজৰ ওপৰত ভৰসা ৰাখিবা দেই, বিলিভ ইউ কেন দেই, নিজৰ ওপৰত ভৰসা ৰখাটো মেইন। তাৰপিছত যি যি পোৱা নাই এতিয়াই পাৰিলে চাই ল'বা, আৰু তাৰপিছত ৰাতিপুৱা এক্সাম দিব চাবা, ভালকৈ চাবা, চব মনত থাকিব। আৰু যাতে চাবা 2x-তকৈ বেছি নিদিবা দেই, বেছি স্পীড দিলে পিছতকৈ প্ৰব্লেম হ'ব। তাৰপিছত দুটা এটা শ্বৰ্ট নোট বনাব, শ্বৰ্ট নোট বনাই লাহেকৈ শুই থাকিব, আৰু যিমানখিনি পঢ়িছে সিমানখিনিয়ে যথেষ্ট, আৰু পৰীক্ষাৰ কাৰণে ব্যস্তবিলাক চবকে দেই।